আপুনি জানে নে দীর্ঘদিন ধরে থকা মানসিক চাপে আপনার স্বাস্থ্য গোপনভাবে ধ্বংস করে আছে বিশেষ আপনার পাচনতন্ত্র আপনার দেহর প্রতি ব্যবস্থা আপনার স্কিন খন আর এক কথাত কবলে গেলে আপনার সমস্ত মন আর মগজু চাপ মানসিক বা শাৰীৰিক যিয়ে নহওক কিয় দীৰ্ঘদিন ধৰি লোৱাৰ ফলত দেহত কৰ্টিছল নামৰ এটি হৰ্মনৰ নিসৰণ হয় আৰু এই কৰ্টিছল হৰ্মনটোক ষ্ট্ৰেছ হৰমন বুলিও কোৱা হয় দীৰ্ঘদিন ধৰি নিসৰণ হোৱাৰ ফলত এই হৰ্মনবিধে দেহৰ প্ৰতিৰক্ষা ব্যৱস্থাটিক দুৰ্বল কৰি আনে যাৰ ফলত ইনফেকশ্যন সঘনাই চৰ্দি কাহ হোৱা বা যিকোনো বেমাৰত পৰিলে তাৰ পৰা ৰিক'ভাৰী হওঁতে সময় বেছিকৈ লাগিব ধৰে ইয়াৰ উপৰিও ই স্কিনত এগনি পিম্পলছ হালমইনাৰ দৰে সমস্যাৰ সৃষ্টি কৰাৰ লগতে ছৰিয়েচিছ একজিমা ইত্যাদিৰ দৰে স্কিন ডিজিজবোৰৰো কাৰণ হৈ পৰে ইয়াৰ উপৰিও কৰ্তিচল নামৰ হৰম'নটোৱে আপোনাৰ মোৰ শ্লিপ চাইকেল অৰ্থাৎ ৱেক আৰু শ্লিপৰ যিটো সময়সীমা থাকে যেনে ধৰক শুবলৈ দিগদাৰ হোৱা উঠিবলৈ দিগদাৰ হোৱা ইত্যাদিৰ দৰে সমস্যাবোৰৰ সৃষ্টি কৰে ইয়াৰ উপৰিও আপুনি কেতিয়াবা অনুভৱ কৰিছেনে ষ্ট্ৰেছ চিন্তা ইত্যাদি বেছি হ'লে আপোনাৰ পেটত হজমৰ সমস্যা হয় ব্ল'টিং এচিডিটি আদিৰ দৰে সমস্যাবিলাকত হয় কাৰণ যেতিয়া কৰ্তিচল হৰমনৰ নিসৰণ বেছিকৈ হয় ই আমাৰ পাচনতন্ত্ৰত থকা গুড বেক্টেৰিয়াবিলাক ধংস কৰিবলৈ ধৰে যাৰ ফলত হজম ভালকে নোহোৱা কনষ্টিপেশ্যন বা কৌষ্ঠকাঠিন্য ডায়েৰিয়া আই বি এছ অৰ্থাৎ ইৰিটেবল বাউল চিনড্ৰম ইত্যাদিৰ দৰে সমস্যাবিলাকৰ সৃষ্টি হ'বলৈ ধৰে গতিকে ষ্ট্ৰেছ আজিয়েই হওক কালিয়েই হওক বা দীৰ্ঘদিনীয়াই হওক যিমান পাৰে সোনকালে যিকোনো উপায়েৰে হাঁহি ধেমালি গান শুনা ফূৰ্তি কৰা বা কান্দোনৰ জৰিয়তে হ'লেও নিজৰ পৰা উলিয়াই পঠাওক কাৰণ ষ্ট্ৰেছৰ দৰে শত্ৰু এটিক আমি নিজৰ মাজত বহি আমাৰ এই সুন্দৰ জীৱনটো ধ্বংস কৰিব নোৱাৰোঁ হয়নে ধন্যবাদ